গুৱাহাটীৰ হাস্পতালে হাস্পতালে তীব্ৰীবাল জ্বৰ, কৰ্তৃপক্ষই নিজেই বন্ধ কৰি দিলে মিডলেণ্ড হাস্পতাল। কাৰ্বি লাংপি প্ৰকল্পৰ যুৱতী অভিযন্তাক কোৱাৰেণ্টাইন। গুৱাহাটীৰ কোভিড-19 আক্ৰান্ত মনীষ তীব্ৰীবালৰ শৰীৰত ভাইৰাছ চিনাক্ত হোৱাৰ পূৰ্বে শাৰীৰিক অসুস্থতাৰ পৰা মুক্তি বিচাৰি তেওঁ গুৱাহাটীৰ কেইবাখনো চিকিৎসালয়লৈ গৈ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিছিল। এতিয়া সেই হাস্পতাল কেইখনত সৃষ্টি হৈছে আতংক। যোৱা 11, 12 আৰু 13 মাৰ্চত এজমা ৰোগী তীব্ৰীবালে গুৱাহাটীৰ এই মিডলেণ্ড হাস্পতালত নিবুলাইজ কৰিবলৈ গৈছিল। চিকিৎসালয়খনৰ নথিত এয়া উল্লেখ আছে, তীব্ৰীবালে হাস্পতালখনলৈ যোৱাৰ সময় তেওঁৰ শৰীৰত কোভিড-19 ধৰা পৰাৰ পিছত এতিয়া 14 দিনৰ বাবে হস্পিটেলখন নিজেই বন্ধ কৰি দিছে কৰ্তৃপক্ষই। প্ৰশাসনে হাস্পতালখন চেনিটাইজ কৰাৰো বিশেষ ব্যৱস্থা কৰিছে। ইতিমধ্যে এই হাস্পতালখনত সেই সময়ত দায়িত্বত থকা চিকিৎসক, নাৰ্ছ, ৰিচিপশ্যনিষ্ট, একাউণ্টেণ্টসহ 6 জন লোকক কোৱাৰেণ্টাইন কৰা হৈছে। একচুৱেলি মনীষ তীব্ৰীবাল আহিছিলে নিবুলাইজেশ্যনৰ কাৰণে আহিছিলে। তেওঁ 12 তাৰিখে দুবাৰ আহিছে, মৰ্নিং এবাৰ, ইভিনিং এবাৰ। 13 তাৰিখে আহিছে দুবাৰ আৰু 14 তাৰিখে আহিছে। তেওঁ নিবুলাইজেশ্যন কৰিছে আমাৰ যিটো ইমাৰ্জেঞ্চি কক্ষ, তাতে তেওঁ নিবুলাইজেশ্যন লৈছিলে আৰু কালি আমি গম পাওঁ আচলতে। গতিকে আমাৰ 6 জন ষ্টাফক অলৰেডি কোৱাৰেণ্টাইনৰ কাৰণে নিছে, 3 জনৰ ৰিপৰ্ট আহিছে আজি নেগেটিভ আৰু 3 জনৰ ৰিপৰ্ট আহিব বাকী। কেৱল মিডলেণ্ড হাস্পতালেই নহয়, যোৱা 17 মাৰ্চত গুৱাহাটীৰ এপল হাস্পতালৰ অপিডিত ডাক্তৰ কে আৰ শৰ্মাক এজমেটিক প্ৰব্লেম দেখুৱাবলৈ গৈছিল তীব্ৰীবাল। চিকিৎসকজনে তেওঁক সেইদিনা চিটি স্কেন কৰিবলৈ পৰামৰ্শ দিছিল। তাৰ দুদিনৰ পিছত চিকিৎসক অভিষেক আগৰৱালাক অপিডিত দেখুৱাই তেওঁ চিটি স্কেন কৰিছিল দিছপুৰ হাস্পতালত। তাৰ পৰা আহি তেওঁ আকৌ এপল হাস্পতালত ডাক্তৰ কে আৰ শৰ্মাক ৰিপৰ্ট দেখুৱাইছিল। সংশ্লিষ্ট চিকিৎসকজনৰ সৈতে দিছপুৰ হস্পিটেলৰ 5 জন লোকক ইতিমধ্যে কোৱাৰেণ্টাইন কৰা হৈছে। অৱশ্যে চিকিৎসক অভিষেক আগৰৱালাৰ চেম্পল পৰীক্ষাৰ ৰিপৰ্ট নেগেটিভ আহিছে। মিডলেণ্ড হস্পিটেললৈ আহিছিল কোভিড-19 পজিটিভ আক্ৰান্ত মনীষ তীব্ৰীবালা আৰু তাৰ বাবেই বন্ধ কৰি দিয়া হ'ল মিডলেণ্ড হস্পিটেল। এই সময়ছোৱাত তীব্ৰীবালৰ সংস্পৰ্শলৈ অহা প্ৰায় 111 জন লোকৰ নমুনা পৰীক্ষা কৰিছে স্বাস্থ্য বিভাগে। কাৰ্বি আংলঙৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পত কৰ্মৰত এগৰাকী অভিযন্তাকো স্বামীসহ এই ঘটনাৰ সৈতে জড়িত থকাৰ বাবে কোৱাৰেণ্টাইন কৰা হৈছে। এই অভিযন্তাগৰাকীৰ স্বামী তীব্ৰীবালৰ এগৰাকী কৰ্মচাৰী। 28 মাৰ্চলৈকে অভিযন্তাগৰাকী স্বামীৰ সৈতে গুৱাহাটীত আছিল আৰু সেই সময়ছোৱাত তেওঁৰ স্বামী আছিল তীব্ৰীবালৰ সংস্পৰ্শত। ডংকা মকামত নিৰ্মাণ কৰা অস্থায়ী কেম্পত সম্প্ৰতি 2 কে ৰখা হৈছে। তীব্ৰীবালৰ ঘৰত বন্ধ কৰা লোক হিচাপে থকা পশ্চিম কাৰ্বি আংলঙৰ লেঙেৰীৰ এজন লোককো সপত্নী কোৱাৰেণ্টাইন কৰা হৈছে এই ডংকা মকামতে। যোৱা 24 মাৰ্চত গুৱাহাটীৰ পৰা ঘৰলৈ আহিছিল এই লোকজন। কেমেৰা পাৰ্চন প্ৰদীপৰ সৈতে আফুৰ আলী আৰু বৈঠালাংছুৰ পৰা মাইনু বৰা, DY365।